Hello everyone, good morning. নতুন এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছো আৰু আজি কিবা এটা বনাম বুলি ভাবিছো কি বনাম বনোৱা সময় দেখাইছো কিন্তু তাৰ আগতে দেখাইছো এইখিনি নৰসিংহৰ পাত আনি লৈছো নৰসিংহৰ পাত মিক্স কৰি আজি মই কিবা বনাম তো কি বনাম ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু বনাই কৰি খাই মেলি উলাই গৈ আজি যাম বাণিজ্য মেলাত আমাৰ মৰিগাঁৱত বিহুতলিত আকৌ আহিছে বাণিজ্য মেলা আৰু এতিয়া যে বাণিজ্য মেলা আহিছে একদম পূজালৈকে থাকিবই বহুত আগতীয়াকৈ আহিছে তো পূজালৈকে থাকিবই যদি আপোনালোকে গম পোৱা নাই কোনোবাই যদি আহিব বিচাৰে বাণিজ্য মেলাত আহিব পাৰিব তো পূজালৈ এতিয়া মই লোৱা নৰসিংহৰ পাতখিনি দি মই কি কৰিলো সেইখিনি আপোনালোকক দেখাই দিম ইয়াত মই নৰসিংহৰ পাতখিনি থৈছো ঢাকুন লগাই থৈছিল 1 ঘণ্টামান হৈ গ'ল নৰসিংহৰ পাতখিনি এনে ধৰণে থোৱা আৰু কিহৰ লগত থৈছো সেইটো দেখাই দিম এয়া চাওক নৰসিংহৰ পাত বেচন পিয়াজ জলকীয়া সকলোখিনি মিক্স কৰি ধুনীয়াকৈ মিশ্ৰণটো বনাই ৰাখিছো 1 ঘণ্টামান হৈ গ'ল মই এই ঢাকুনখনেদি ঢাকি ৰাখিছিলো টিফিন বাটিটোত তাৰ পিছত এতিয়া বনোৱা আৰম্ভ কৰো পকৰি তো পকৰি বনাম চাহেদি খোৱাৰ কাৰণে আৰু খাই মেলি উলাই যাম বাণিজ্য মেলা চাবলৈ তাৰ পিছত আপোনালোককো দেখাম সম্পূৰ্ণ ভিডিঅ' চাই দিব এতিয়া মই পকৰি বনোৱা আৰম্ভ কৰো কেৰাহীখন উঠাই দিলো গেছত গৰম হৈ গ'ল এতিয়া ৰিফাইন দি দিও বেচনৰ মিশ্ৰণটো পটকে বনাই পেলাই যদি লগতে পকৰি বনোৱা যায় তেতিয়াহ'লে পকৰিটো ইমান ধুনীয়াকৈ নুফুলে মানে কি ভাল নহয় ইমান কিন্তু যদি আগৰ পৰা মিশ্ৰণটো বনাই ঢাকি ৰখা যায় তেতিয়া বহুত ধুনীয়া হয় পকৰিটো বহুত ভিতৰটো বহুত ধুনীয়া মানে কি সফট হয় গতিকে মই আগৰ পৰা বেচনৰ লগত নৰসিংহৰ পাতখিনি তাৰ পিছত পিয়াজ আৰু জলকীয়া মিক্স কৰি মিশ্ৰণটো বনাই ৰাখিছিলো আৰু ঢাকি ৰাখিছো 1 ঘণ্টামান ধৰি এতিয়া ৰিফাইনখিনিও গৰম হৈ গ'ল এতিয়া দি দিও তো এতিয়া মোৰ এয়া পকৰি বনোৱা হৈ গ'ল তো আজি নৰসিংহৰ পাত দি পকৰি বনালো এতিয়া সন্ধিয়া চাহ কাপ খোৱাৰ কাৰণে আৰু এতিয়া পকৰি দি চাহ কাপ খাই লওঁ খাই মেলি বাণিজ্য মেলা চাবলৈ ওলাই যাম তাৰ পিছত বাণিজ্য মেলা আপোনালোককো দেখাম কি আহিছে আৰু আপোনালোকে যদি গম পোৱা নাই আহিব পাৰিব কাৰণ এতিয়া আহিছে তো পূজালৈকে থাকিবই বহুত দিনৰ আগতে আহিছে যিসকলে গম পোৱা নাই আহিব পাৰিব এতিয়া চাহ কাপ খাই লওঁ সন্ধিয়া চাহ কাপ নৰসিংহৰ পাত দি বনোৱা পকৰি দি আৰু খাই
এতিয়া পানীত জামেলা চাই মেলি ঘৰ পালোহি তো আজি ভিডিঅ'টো ইমানখিনি আছে ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰোঁ যদিহে ভিডিঅ'টো ভাল পালে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নতুন এটি ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ বাই বাই